Hey friends, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। আশা কৰোঁ আপোনালোকে ভাল পাব। আজি মই আপোনালোকলৈ লৈ আহিছো ব্ৰেডৰ তিনটা সহজ আৰু ইনষ্টেন্ট ৰেচিপি। প্ৰথমতে মই বনাবলৈ লৈছো ব্ৰেডৰ লালমোহন। তাৰ কাৰণে মই লৈ লৈছো 4খন মিডিয়াম সাইজৰ ব্ৰেড। ব্ৰেডৰ কাষ কেইটা কাটি লৈছো প্ৰথমতে। ভালকৈ কাটি ল'ব লাগিব। ব্ৰেডৰ সাইডখিনি কিন্তু মই পেলাই নিদো। সেইখিনি মই ব্ৰেড ক্ৰাম্বছ কৰি থম। বহুত কামত ব্যৱহাৰ হয়। এতিয়া ব্ৰেড কেইখন মই হাতেৰে ভালকৈ ছিঙি লম গোটেইখিনি। আপোনালোকে মিক্সিটো গুৰি কৰি ল'ব পাৰে। মই হাতেৰে কৰি লৈছো। এতিয়া মই মুঠিবৰ বাবে 4 চামুচ গাখীৰ দিছো। গাখীৰখিনি অকমান সৰহকৈ দিলে ভাল হয়। এতিয়া ভালকৈ 1 মিনিট মান মই মুঠি লম। বেছি দেৰি মুঠিব নালাগে, 1 মিনিট মান মুঠিলে হ'ল। মই আৰু 2 চামুচ গাখীৰ লৈ লৈছো। অকণমান মান শুকান পাইছো। মই টোটেল এতিয়ালৈকে 6 চামুচ গাখীৰ ললো। মোৰ 6 চামুচ লাগিল, আপোনালোকৰ কমো লাগিব পাৰে, সেয়েহে লাহে লাহে দি যাব। মোৰ মঠা হৈ গ'ল। এতিয়া মই অকণমান দেৰি 10-15 মিনিটৰ কাৰণে মই ঢাকি থম। এতিয়া মই এটা পাত্ৰত চেনি পানী বনাই লম। তাৰ কাৰণে মই লৈছো আধা কাপ চেনি আৰু আধা কাপ পানীয়ে লৈছো, পুৰা সমানে সমানে। গেছটো এতিয়া জ্বলাই দিছো। আৰু চেনিখিনি গলি নোযোৱালৈকে আমি চামুচ এখনেৰে ঘূৰাই থাকিম। ফ্লেভাৰৰ কাৰণে মই এটা ইলাচি দি দিছো। সেইটো সম্পূৰ্ণ অপচনেল হয়। আপোনালোকে যদি ভাল নাপায় ইলাচিৰ গোন্ধ নিদিলেও হ'ব। এতিয়া চেনিখিনি যেতিয়ালৈকে গলি নাযায় তেতিয়ালৈকে আমি এনেকৈ লৰাই থাকিম। চেনি পানী হৈ গ'ল আমাৰ, গোটেইখিনি চেনি গলি গ'ল। এতিয়া গেছটো অফ কৰি থম। এতিয়া আমি ব্ৰেডৰ যিটো বেটাৰ সেইটো আকৌ 1 মিনিট মান মঠি ল'ম ভালকৈ। ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব, কাৰণ আপোনালোকৰ এটা লাইকে নতুন নতুন ভিডিঅ'জ বনোৱাত বহুত সহায় কৰে। এতিয়া মই অকণমান ঘিউ দি দিছোঁ। আপোনালোকে বাটাৰো দিব পাৰে, কোনো কথা নাই। অকণমান এনেকৈয়ে মঠি ল'ম। টোটেল মই 1 মিনিট মানহে মঠিছোঁ, বেছিকৈ মঠিব নালাগে। এতিয়া মই ইয়াৰ পৰা এটা এটাকৈ লাডু বনাই ল'ম। লাডুটো ধুনীয়া হৈছে, দেখিছেনে? ফটা নাই, তাৰমানে আমি ফ্ৰাই কৰিলে লাডুটো ফাটি নাযায়। যদি আপোনাৰ ফাটিছে তেতিয়াহ'লে আৰু এবাৰ মুঠি ল'ব। মোৰ টোটেল 8টা লাডু হ'ল। এতিয়া এখন কেৰাহীত মই অলপ তেল লৈ লৈছোঁ। সৰহকৈও নালাগে, অলপমান তেল হ'লেই হ'ল। তেলখিনি প্ৰথমতে ফুল গৰম কৰি ল'ব, পূৰা ধোঁৱা অহাকৈ। তাৰপিছত ফ্লেমটো কমাই দিব। তাৰপিছত এটা এটাকৈ লাডু দি যাব আৰু চামুচ এখনেৰে লৰাই লৰাই যাব, নহ'লে এচাইডে বেছিকৈ সিজিব। যদি আমি প্ৰথমতে ধোঁৱা ওলোৱাকৈ তেলখিনি গৰম কৰি নলওঁ তেতিয়াহ'লে লাডুখিনি তলত লাগি লাগি ধৰিব। সেয়েহে প্ৰথমতে আমি ফুল হিটত তেলখিনি গৰম কৰি ল'ব লাগিব। তাৰপিছত ফ্লেমটো আমি ল' কৰি দিম। ল' কৰি পেলাই এনেকৈ ভাজি থাকিম। ধুনীয়া ৰং এটা হৈ যাব। এয়া চাওক, ধুনীয়া ৰং এটা আহি গৈছে। একদম লালমোহনৰ দৰে হোৱা নাইনে বাৰু ৰংটো? ব্ৰাউন কালাৰ। আপোনালোকেও বনাই চাবচোন, খাবলৈ বিৰাট সোৱাদ লগা হয়। লালমোহনকেইটা ভজা হৈ গৈছে। এতিয়া আমি এইখিনি ডাইৰেক্টলি চেনিৰ যিটো পানী বনাই থৈছিলোঁ মই, ডাইৰেক্টলি তাত দি দিম। এতিয়া বাকী থকাকেইটাও ভাজি ল'ম। চেনিৰ পানীখিনি আৰু বেলেগকৈ গৰম কৰিব নালাগে, যিটো গৰম হৈ আছে সেয়ে হ'ব। বাকীকেইটাও আমি চেনিৰ পানীখিনি দি দিছোঁ। আমাৰ গৰম গৰম লালমোহন তৈয়াৰ হৈ গ'ল। আহক এতিয়া নেক্সট ৰেচিপিটোলৈ আগবাঢ়োঁ। নেক্সট মই বনাবলৈ লৈছোঁ ফ্ৰেঞ্চ টোষ্ট। তাৰ কাৰণে মই লৈছোঁ 2টা কণী। এতিয়া কণী দুটা মই ভালকৈ ফেটি ল'ম। ডাঙৰ চামুচেৰে 1 চামুচ চেনি দিছোঁ আৰু অলপমান নিমখ দিছোঁ, 1/4 টিস্পুন হ'ব। এতিয়া দিছোঁ মই 1/4 কাপ গাখীৰ, তাৰমানে ডাঙৰ চামুচেৰে 4 চামুচ।
ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম এতিয়া মিক্স কৰা হৈ গ'ল এতিয়া মই এখন তাৱা লৈছোঁ তাৱাখনত মই 1 চামুচ ডাঙৰ চামুচেৰে 1 চামুচ ৰিফাইন তেল লৈছোঁ আৰু 1 চামুচ ঘিউ লৈছোঁ আপোনালোকে ঘিউৰ সলনি বাটাৰো দিব পাৰে আৰু ভালকৈ গোটেই তাৱাখনত স্প্ৰেড কৰি লৈছোঁ এতিয়া অকণমান তাৱাখন গৰম হ'লেই আমি যিটো মিক্সচাৰ বনাই থৈছিলোঁ তাত এখনকৈ ব্ৰেড ডিপ কৰি পেলাই তাৱাখনত দি যাম ৰেচিপিটো ট্ৰাই কৰি চাবচোন খাবলৈ বিৰাট সোৱাদ লগা গধূলি চাহকনৰ লগত ইনষ্টেণ্ট বনাই খাব পাৰি ৰেচিপিটো কেনেকুৱা পাইছে প্লিজ কমেণ্টত জনাব এতিয়া এটা সাইড হৈ গ'ল আমি উল্টাই দিম ধুনীয়া কালাৰ এটা হৈছে ইটো সাইডেও তেনেকুৱা কালাৰ হৈ গ'লে আমি নমাই দিম বেছি সময় ৰাখিবই নালাগে পটককৈ হৈ যায় বিৰাট সফট হয় আমাৰ ফ্ৰেঞ্চ টোষ্ট হৈ গ'ল আহক এতিয়া আমি নেক্সট ৰেচিপিটোলৈ আগবাঢ়োঁ নেক্সট মই বনাবলৈ লৈছোঁ মিনি ব্ৰেড পিজ্জা তাৰ কাৰণে মই এটা সস প্ৰিপেয়াৰ কৰি লৈছোঁ আৰু 4খন ব্ৰেড লৈছোঁ সসটো মই চেজৱান চাটনি আৰু মেগী হট এণ্ড সুইট টমেটো সসটো দি বনালোঁ পিজ্জা সসটো হোৱা হ'লে বেছি ভাল হ'ল হয় কিন্তু যেহেতু লকডাউনৰ সময়ত বহুত বস্তু পাবলৈ দিগদাৰ হয় সেয়ে মই এনেকৈ বনাই ল'লোঁ টোটেলি হোমমেড এতিয়া মই সসখন 4খন ব্ৰেডত সমানে সমানে লগাই ল'ম আপোনালোকে এখন ব্ৰেড সৰু দেখিছে চাগে মোৰ মই মিডিয়াম সাইজৰ 3খন লৈছোঁ আৰু সৰু ব্ৰেডৰ এখন ল'লোঁ তাৰ মানে মিডিয়াম সাইজৰ ব্ৰেড মোৰ শেষ হৈ গৈছিলে সস লগোৱা হৈ গৈছে আমাৰ এতিয়া ইয়াৰ ওপৰত টপিংছখিনি দিম মই প্ৰথমতে কেপচিকাম অলপ দি লৈছোঁ এতিয়া বিলাহী দিছোঁ 2-3 পিচমান দি দিছোঁ যেহেতু ব্ৰেডকেইখন সৰু সৰু তাৰপিছত মই পিঁয়াজ দি দিম আপোনালোকক দেখুওৱা নহ'ল মই বাটিটো ডাইৰেক্ট দি দিছোঁ ভেজিটেবল মই এইখিনিয়ে দিম তাৰপিছত মই ওপৰত অকণমান চীজ দি দিছোঁ মোৰ ওচৰত মজেৰেলা চীজ নাই যদি আছে আপোনালোকৰ প্লিজ ইউজ কৰিব সেইটো বেছি ভাল পিজ্জাৰ কাৰণে মই এনেই কিউব চীজটো যিটো এভেইলেবল আমুল চীজটো পায় তাৰে দি দিছোঁ গ্ৰেট কৰি পেলাই এতিয়া এখন তাৱা মই গৰম কৰি ল'ম তাৰপিছত অকণমান তাৰ ওপৰত বাটাৰ দি দিম বাটাৰখিনি অলপ গলাই ল'ম আৰু গোটেই তাৱাখনত স্প্ৰেড কৰি ল'ম তাৰপিছত ইয়াৰ ওপৰত এখনকৈ মই 4খন একেলগেই মিনি ব্ৰেড পিজ্জা ওপৰত দি দিম আৰু 3 মিনিটমানৰ কাৰণে ওপৰত ঢাকনি এখন দি দিম ধুনীয়াকৈ যাতে ইভেনলি গোটেইখিনি সিজি যায় ফ্লেমটো ল' কৰিয়ে ৰাখিম 3 মিনিটৰ পিছত আমাৰ ব্ৰেড পিজ্জা ৰেডি ধুনীয়াকৈ চীজখিনিও গলি গ'ল ইয়াৰ ওপৰত মই অলপমান জালুকৰ গুড়ি দি দিছোঁ আপোনালোকৰ যদি চিলি ফ্লেক্স অৰেগেনো আছে প্লিজ দিব মোৰ ওচৰত নাই সেয়েহে মই জালুকৰ গুড়িয়ে দি দিছোঁ কিন্তু তেনেকৈও খাবলৈ বিৰাট সোৱাদ লগা হয় ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি নতুন হয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ